Hello everyone, বহুত ডাঙৰ বক্স এটা আহিছে আজি এটো বহুত ডাঙৰ এটা গিফট নিজলে নিজে কিনা গিফট বেলেগে দিয়া নাই আৰু বহুত এক্সাইটিং এটা গিফট সো এটো আনবক্সিং কৰিম আপোনালোকৰ আগত আৰু কৰিবলৈ অলপ জায়গা লাগিব মানে ডাঙৰ হয় বস্তুটো আৰু দেখাম কি হয় তো ওপৰলৈ গৈ লওঁ এটা খুলিম এটো পেকেটটো আৰু দেখাম আপোনালোকক কি হয় এটো বস্তু তো আপোনালোকে গম পাব চাই থাকিলে যদি চেনেলটো কন্টিনিউয়াসলি আপোনালোকে ফলো কৰি থাকে এটাতো বহুত দিন একো ব্লগ দিব পৰা হয় নাই যিহকলে মোৰ ব্লগ বিলাক আগৰ পৰা চাই থাকে আছে কোত যাও কি কথা এবো পিছত কৈ থাকিম এতিয়া এটো আনবক্সিং কৰো তো এটো পলিথিনটো নিব লাগিব তললে এটো পেকেটটো এনেকুৱা এটা পেকেটত আহিছে ওয়েটটো বহুত বেছি নহয় ইয়াৰ ওয়েটটো 3.2 কেজি মানে 3.2 কেজি লিখা আছে অৰ্ডাৰ দিয়া সময়ত চাইছিলো ইয়াত এটা দেখা নাই লিখিত হয় হয় 3.2 কেজি হয় এইটো আৰু দুজন মানুহৰ কাৰণে টেণ্ট হয় খুলিম কেতিয়াও টেণ্ট খুলি লগাই পোৱা নাই চ' এইটো লগাওঁতে এতিয়া চাদৰ ওপৰত লগাবলৈ লৈছোঁ গাত চাত যদি ফুটিবলগীয়া হয় নাজানো ফুটিবলগীয়া থাকিব নালাগে তাত যিকেইটা মই ৰিভিউ চাইছিলোঁ ৰিভিউত যিকেইখন ফটো দেখিছিলোঁ সেইখন এনেকৈ ভিতৰত তৰি মেলি থোৱা দেখিছিলোঁ কাৰণেই মই ইয়াতে ট্ৰাই কৰিছোঁ এইটো লাগিব এইটো বহুত বেছি ইম্পৰ্টেণ্ট তাতে আমি লৈ ফুৰিব লাগিব টেণ্টটো যেতিয়া লৈ ফুৰিম ক'ৰবালৈ ওপৰলৈ কটাৰী এখনো নানিলোঁ দাহাতে আহিলোঁ হ'ব একো নাই খালি দিওঁ এক্সাইটমেণ্টত মানে এই ওপৰলৈ আহোঁতে বস্তুকেইটা আনিবলৈ পাহৰি গৈছোঁ কেতিয়া খোলোঁ কেতিয়া পাহি এনেকুৱা লাগি গৈছে আৰু পাৰ্চেলটো খুব সোনকালে আহিছে এইবাৰ পৰহি অৰ্ডাৰ দিছিলোঁ তিনিদিনত আহি পাই গ'ল আৰু এইটো ব্ৰেণ্ডটো আপোনালোকক কৈ লওঁ প্ৰথমতে ব্ৰেণ্ডটো হ'ল এইটো কলেমেন বুলি এটা ব্ৰেণ্ড কিন্তু এইটো ত্ৰিপালখনৰ নিচিনাই লাগিছে চুই পিনি এতিয়া ত্ৰিপালেদি ঘৰতে চিলাব পাৰিলোহেঁতেন দিব ডি আই ৱাই তাকে হাউ টু মেক ডিআইৱাই টেণ্ট মোৰ কেমেৰাটো এতিয়া ভণ্টিয়ে ধৰি আছে তাই কি কৰে যেতিয়া কিবা এটা বস্তু তাইক দৰকাৰ হয় প্ৰথমতে চাব নেটত চাই চাৰ্চ কৰি চাই যদি কিনিবলৈ এফৰ্ড কৰিব নোৱাৰে তাই প্ৰাইচটো তেতিয়া লগে লগে তাই আকৌ ইউটিউবত চাৰ্চ কৰে হাউ টু মেক আমুক ডিআইৱাই তাই বনাইলে অঁ অ'কে এইখন হ'ল মেইন পলিথিনখন মানে যিটো মেইন ডাঙৰ টেণ্টটো আৰু এখন তাৰ ওপৰত এখন চালি তৰিলে আপোনালোকে গম পাব এতিয়া তৰাৰ গাইডটো ক'ত আছে ইয়াত বহি লৈছে ধুনীয়াকে কোনটো বস্তু কেনেকে ওলাইছে মনত ৰাখি থ'ব লাগিব দেই পিছত নহ'লে প্ৰথমতে এতিয়া ফুলকেইটা উলিয়াব লাগিব ইয়াক এটা ফুল হয় আৰু এইটো ফাইবাৰ গ্লাছ মেটেৰিয়েলটো ফাইবাৰ গ্লাছ হয় ইয়াৰ যিকেইটা পুল হয় এইকেইটা ফাইবাৰ গ্লাছ বুলি কৈছে কেনেকুৱা হয় ফাইবাৰ গ্লাছটো এতিয়া মেটেৰিয়েলটো চুই চালে গম পাম ইয়াক খুলি দিওঁ প্ৰথমতে ফাইবাৰ গ্লাছৰ পুল অ'কে ফাৰ্ষ্ট অফ অল চেকলিষ্ট এইকেইটা বস্তু লাগিব পুলিখিনি লাগিব তাৰপিছত এইকেইডালক দীঘল দীঘল কৰিব লাগিব লাঠিকেইডাল অ'কে লাঠিকেইডাল দীঘল দীঘল কৰিব লাগিব নহয় এনেকুৱাই চাগে এইবিলাক ইয়াতে ষ্টীলৰ এইবিলাক লাগি আছে আপোনালোকে কিনিলে গাইড গম পাই যাব গাইডটো পাই পিনি তেতিয়া মই জাষ্ট ফিটিং কৰি দেখাম অলপ চালে যাওঁ নেকি অলপ চালে গৈ লওঁ এডাল ফিটিং হৈ গ'ল
আৰু কেমেৰামেন ভালকে দুডাল মেইন পোষ্ট ইয়াছ অবভিয়াসলি দুডালে থাকিব কেছিয়াকে লগাব লাগিব সে চাই লছন কেছিয়াকে লগাব লাগিব দুডালে বৰখী বাবা পাইবি একদম এতিয়া মই চাহ লৈ লওঁ বহুত বেছি ৰ'দ লগাই থকা কৌশলটো বহুত তোমাৰ মানে লেজি হৈ গ'ল, সেইটো কাৰণে আমি লগাই থকাটো নেদেখালোঁ। বুজাই দিওঁ কথাটো, এই চাৰি চুকত এনেকুৱা চাৰিটা মানে সৰু সৰু ক্লিপ আছে, সেই ক্লিপকেইটাত এইকেইটা এনেকুৱা এই চুঙাকেইটা ফিটিং হৈ যায়, এইফালে ফিটিং সেইফালে ফিটিং, মাজেদি এনেকৈ ইয়াত ভৰাই দিব লাগে, ধুনীয়াকৈ এইটো বনি গ'ল ইয়াৰ চেহেৰাটো। এতিয়া তাৰ পিছৰ কামটো হ'ল ওপৰৰ চালিখন, দেখিছেনে এই ওপৰত মানে এইটো উশাহ নিশাহ পাবৰ কাৰণে, এয়াৰ চাৰ্কুলেশ্যন হ'বৰ কাৰণে ইয়াত ধুনীয়াকৈ নেট আছে, মহো সোমাব লাগিব এইখন থকাৰ কাৰণে। প্ৰাইচটো হ'ল 3999, আপোনালোকে ফ্লিপকাৰ্টত পাব, এমেজনত এইটো নাই, দামটো অলপ বেছি। এতিয়া নেক্সট ফিটিং কৰিব লাগিব ইয়াৰ ওপৰৰ মালটো, ওপৰৰ মালটো বেক চাইডটো বেক বুলি লিখা আছে, হ'ল বেক ইয়াৰ আপোনাৰ এক্সাতে কেমেৰামেনকো ইউজ কৰিব লগা হৈ গৈছে, হয়নে? চ' ফাইনেলি মোৰ টেণ্ট একদম ফিটিং হৈ গ'ল, এইবিলাক লগাই দিলোঁ মই চাই মেলি, প্ৰথমতে লগাব জনা নাছিলোঁ, চাই মেলি লগাই দিলোঁ। আৰু দুডাল ৰছি লগাবলগীয়া আছে, এইকেইডাল অকল এইকেইডাল কি হ'ব, খুটি পুতি লগাব লাগিব ক'ৰবাত কেম্পিং কৰিবলৈ গ'লে। আৰু এইকেইডাল এইফালে মানে নেট কেইখন আছে, যিখন মস্কুইটো নেট আছে আপোনালোকক মই দেখাই দিওঁ, এইফালে মস্কুইটো নেট, এইফালে মস্কুইটো নেট বুলিয়ে নহয় অকল এইখন, এইফালে মানে এয়াৰটো চাৰ্কুলেট হ'বৰ কাৰণে, যদি বেছি গৰম দিন হয় তেতিয়াহ'লে এইখন লগাব পাৰে, নহ'লে নলগালে ইয়াত লাগি থাকিলেও কোনো প্ৰব্লেম নাই, এতিয়া ঠাণ্ডাটো নোসোমোৱাকৈ থাকিব এটলিষ্ট। আৰু এটা আটাইতকৈ বেছি ইম্পৰ্টেণ্ট ইয়াৰ পাৰ্ট, যিটো এতিয়া চাদৰ ওপৰত নচলে, এতিয়া মই চাদৰ ওপৰত কৰিছোঁ, যেতিয়া আপোনালোকে কেম্পিং কৰিব এই ক্লিপকেইটা মেইন, এই ক্লিপকেইটা কি কৰিব লাগিব, এই চুকবিলাকত লগাব লাগিব, ইয়াত যে ৰিংকেইটা আছে ইয়াত এইবিলাক লগাব লাগিব, মাটিত পুতিব লাগিব কমপ্লিটকৈ, নহ'লেচোন ডাঙৰ বতাহ মাৰিলে এইটো উৰি গৈ ক'ৰবাত পৰিবগৈ। চ' এইটো এটা তাৰ মেইন ইম্পৰ্টেণ্ট পাৰ্ট, যিটো এতিয়া আমি ইউজ কৰিব নোৱাৰোঁ, চ' এতিয়া থৈ দিছোঁ এতিয়াৰ কাৰণে। তাৰপিছত এইফালে ভিতৰলৈ দেখাই দিওঁ, ভিতৰলৈ আহোঁ, ত' এইফালে হ'ল এখন দৰ্জা, এখন দৰ্জা এফালে সোমাব লাগিব, আৰু ভিতৰত এইটো এতিয়া এই খিৰিকীকেইখনে খালি অকণমান ঠাণ্ডা চলাচল কৰাৰ চান্স এটা থাকিব ইয়াত, ছামাৰ কেম্পিঙত এইটো বেছি বিশেষভাৱে প্ৰিফাৰেবল হ'ব মানে, গম পাইছোঁ, ইয়াত অকণমান ঠাণ্ডা এটা অহাৰ চান্স আছে। মোৰ বিশেষ এটা অফাৰ আছিলে কাৰণে মই 200 কেশবেক পালোঁ কাৰণে এইটো 3749 ৰুপিজত এইটো মই পাইছোঁ এতিয়া টেণ্টটো। চ' এইটো ইউজ অতি সোনকালে হৈ যাব, ধুনীয়া ধুনীয়া ব্লগ আহি আছে, ব্লগ চাবলৈ পাবই, ত' তেতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি থওক, ভিডিঅ'টো যদি ভাল লাগিলে, নতুন কিবা এটা আপোনালোকেও হয়তো চবেইটো টেণ্ট তৰি পোৱা নাই, চ' টেণ্টটো হ'ল এনেকুৱা, এনেকৈ তৰিব লাগে, 10 মিনিট সময়ৰ ভিতৰত এইটো তৰিব পৰা হৈ যাব, যেতিয়া মই এতিয়াতো গম পাই গ'লোঁ যে কেনেকৈ ক'ত কি লগাব লাগে, 10 মিনিট লিখা আছে পেকেটটো, 10 মিনিটত ফিটিং কৰিব পাৰি বুলি, ফিটিং কৰিব পাৰি যাম, এতিয়া মোৰ অলমষ্ট 20 মিনিটমান লাগিলে, ত' একো ডাঙৰ কথা নহয়। যদি ভিডিঅ'টো ভাল লাগিলে লাইক এটা কৰিব, কমেণ্ট কৰিব, শ্বেয়াৰ কৰিবলৈ মন গ'লে শ্বেয়াৰ কৰি দিব, যদি ভাবে শ্বেয়াৰ কৰোঁ বুলি তেতিয়াহ'লে শ্বেয়াৰ কৰি দিব, আৰু ধুনীয়া ধুনীয়া ব্লগ আহি আছে, সেইটো বাৰে বাৰে আপোনালোকক ক'ম। চ' তেতিয়ালৈকে হাঁহি থাকক, জীৱনটো উপভোগ কৰি থাকক, টাটা।